এইবাৰ আহোঁ ৰমাকান্ত দেউৰীৰ প্ৰসংগ। আজি ৰমাকান্ত দেউৰী এক ভাল শিক্ষা পাইছে, কি শিক্ষা পাইছে সেই বিষয়ে পাতিম। কিন্তু ৰমাকান্ত দেউৰীৰ খং উঠিছিল, খঙত চৰকাৰৰ বিৰুদ্ধে ইতিমধ্যে মাত মাতিছিল ৰমাকান্ত দেউৰীয়ে। ৰমাকান্ত দেউৰীৰ খং উঠিছে। ৰমাকান্ত দেউৰীৰ খং উঠাৰ মূল কাৰণ যে বিধায়কসকলে এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো চাকৰি দিব নোৱাৰে। ৰমাকান্ত দেউৰীয়ে মুকলিভাৱে এই কথা সাংবাদিকৰ আগত এন বি নিউজৰ সাংবাদিকৰ সন্মুখত মুকলিভাৱে কালি বিদ্ৰোহ ঘোষণা কৰিছিল। সেই বিদ্ৰোহ আমি সম্প্ৰচাৰ কৰিছিলোঁ। ৰমাকান্ত দেউৰীয়ে স্পষ্টভাৱে কৈছে যে এইখন চৰকাৰৰ দিনত যথেষ্ট ক্ষোভ আছে, বিধায়কৰ কোনো মৰ্যাদা নাই, বিধায়কে এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো নিযুক্তি দিব নোৱাৰে। ইয়াতকৈ লজ্জাজনক কথা একো নাই, প্ৰয়োজন সপক্ষে কংগ্ৰেছলৈ যাম বুলি তেওঁ ভাবুকি প্ৰদান কৰিছে। ৰমাকান্ত দেউৰীয়ে মন্তব্যৰ পিছত নিশাৰ ভাগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাংবাদিকে লগ পাইছিল। এই ৰমাকান্ত দেউৰীৰ ভাষ্যৰ বিষয়ে সোধাত মুখ্যমন্ত্ৰীয়ে কি উত্তৰ দিলে শুনক। ৰমাকান্ত দেউৰী বা বিধায়কগৰাকীৰ বক্তব্যই মোক অত্যন্ত অনুপ্ৰাণিত কৰিছে, কাম কৰি যোৱাৰ সাহস দিছে। কাৰণ বিধায়ক এজনে নিজে হাত দাঙি দিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত দুৰ্নীতি কৰি চাকৰি পাব নোৱাৰি। তাতকৈ মোৰ বাবে গৌৰৱৰ কথা কি থাকিব পাৰে? গতিকে ইমান সত্য কথা এটা অসমৰ ৰাইজক স্পষ্টভাৱে কোৱাৰ কাৰণে মই ৰমাকান্ত দেউৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আৰু এইটো একেবাৰে সত্য কথা যে আজিৰ দিনত বিধায়ক এজনেও চতুৰ্থ শ্ৰেণীৰ চাকৰি এটা দিব নোৱাৰে। মেৰিট নহ'লে অসমত চাকৰি নহয়। নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ ডাঙৰীয়াই মোক দায়িত্ব দিছিল চাৰ্জ লোৱা দিনাখনে যে অসমত চাকৰিৰ লগত দুৰ্নীতি শব্দটো নোহোৱা হ'ব লাগিব। যোৱা দুটা দিনত হোৱা ঘটনাৰাজিয়ে প্ৰমাণ কৰিছে যে আমাৰ দিনত চাকৰিত দুৰ্নীতি হোৱা নাছিল। আৰু বিধায়কেও হাত দাঙি দিছে যে দুৰ্নীতি কৰি, বা দুৰ্নীতি বুলি নকওঁ যে পলিটিকেল ৰিকমেণ্ডেশ্যনত চাকৰি নহয়, ইলেকশ্যন হাৰিব পাৰোঁ জিকিব পাৰোঁ, কিন্তু টেটৰ শিক্ষকৰ চাকৰিও মই নিকা কৰি থৈ আহিছিলোঁ, আজি তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিও নিকা কৰিব পাৰিলোঁ। গতিকে মোৰ ৰাজনৈতিক জীৱনৰ এইবিলাক একো একোটা গৌৰৱৰ মুহূৰ্ত, আৰু এই মুহূৰ্তবোৰ মই মৃত্যুৰ মুহূৰ্তলৈ গৌৰৱেৰে সোঁৱৰি থাকিম যে এনেকুৱা কাম এটা জাতিটোৰ কাৰণে মই কৰি থৈ আহিব পাৰিছোঁ। এইবাৰ মৰিগাঁৱৰ ৰাজনীতিৰ বিষয়ে বুজি লওক। ৰমাকান্ত দেউৰীৰ এজন প্ৰতিদ্বন্দ্বী আছে, নাম পৱন মান্তা। পৱন মান্তা তিৱা স্থায়িত্ব পৰিষদৰ কাৰ্যবাহী সদস্য। পৱন মান্তাৰ বাসগৃহত আজি হঠাৎ উপস্থিত হৈছে মন্ত্ৰী পীযুষ হাজৰিকা। পৱন মান্তাৰ বাসগৃহত এইদৰে পীযুষ হাজৰিকাই উপস্থিত হৈ পৱন মান্তাৰ সৈতে দীৰ্ঘ সময় ধৰি আলোচনা কৰে। মৰিগাঁৱৰ সকলোৱে জানে ৰমাকান্ত দেউৰী আৰু পৱন মান্তা দুটা ফৈদৰ মাজত আছে, দুইজন বিজেপি, এজন বিধায়ক আৰু আনজন তিৱা স্থায়িত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য। পীযুষ হাজৰিকাই আজি পৱন মান্তাৰ বাসগৃহত উপস্থিত হৈ ৰমাকান্ত দেউৰীক এটা ছিগনেল দিছে, এটা বাৰ্তা দিছে যে ভৱিষ্যতে বেছি চিঞৰ বাখৰ কৰিব নালাগে, যদিহে বেছি চিঞৰ বাখৰ কৰে তেনেহ'লে পৰৱৰ্তী নিৰ্বাচনত 2026ৰ নিৰ্বাচনত ৰমাকান্ত দেউৰীৰ স্থানত পৱন মান্তাক প্ৰাৰ্থিত্ব দিব বিজেপিয়ে। আমি দিনলিপি অনুষ্ঠানত কালি ঘোষণা কৰিছিলোঁ যে ইতিমধ্যে ৰমাকান্ত দেউৰীৰ স্থানত কাক থিয় কৰিব বিজেপিয়ে ৰণকৌশল প্ৰস্তুত কৰিছে। ফিচাৰী ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ অধ্যক্ষৰ দায়িত্বত থাকোঁতে ৰমাকান্ত দেউৰীয়ে প্ৰায় 250 লোকক নিযুক্তি দিছিল। উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীক ডাইৰেক্ট ফিচাৰী ডেভেলপমেণ্ট অফিচাৰ পদত নিযুক্তি দিছিল। পৰৱৰ্তী সময়ত নিযুক্তি বাতিল হয় যদিও ৰমাকান্ত দেউৰীৰ বিৰুদ্ধে তদন্ত কৰা নাছিল। এতিয়া হয়তো ৰমাকান্ত দেউৰীৰ বিৰুদ্ধে তদন্ত আৰম্ভ হ'ব, কিন্তু তদন্ত আৰম্ভ কৰাৰ পূৰ্বে পীযুষ হাজৰিকাই আজি খেল দেখুৱাই দিলে। পৱন মান্তাৰ ঘৰত দীঘলীয়া সময় বহি ৰমাকান্ত দেউৰীক বাৰ্তা দিলে যে পৰৱৰ্তী প্ৰাৰ্থী ৰমাকান্ত দেউৰী নহ'ব পাৰে, হ'ব পাৰে পৱন মান্তা। ডাঙৰীয়া দিবানে দুপৰীয়া।